ত' হাই গাইছ ৱেলকাম বেক মাই ইটিউব চেনেল মিথুন ব্লগ্সটো পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তো বন্ধুসকল আপোনালোকক এতিয়াই কওঁ যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈ সম্পূৰ্ণৰূপে চাব তো তেতিয়াই আপোনালোকে গম পাব ত' আপোনালোকে আধাতে চাই কিনে আপোনালোকে যি ডি কমেণ্ট নকৰিব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব ত' বোলক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সংসদৰ ফলাফল ঘোষণাৰ দিন চূড়ান্ত হলে আনুষ্ঠানিক ভাৱে এই বিষয়ে জনাব অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে আৰু নিউজ লাইভক এই কথা জানিবলৈ দিলে উচ্চতৰ মাধ্য়মিক শিক্ষা সংসদৰ অধ্যক্ষ ৰূপ গোসাঁই বৰুৱাই দহ মেৰ ভিতৰত ফলাফল ঘোষণাৰ সম্ভাৱনা উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল যিখন চ'চিয়েল মিডিয়াত দেখিবলৈ পাইছোঁ সেই নটিফিকেশ্যনখন সম্পূৰ্ণ ভুৱা আৰু মিছা আমাৰ ৰিজাল্ট প্ৰচেচিং চলি আছে প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত এতিয়াও দুই চাৰিটা কুৱেৰী আমালৈ আহি আছে আৰু যেতিয়াই আমাৰ কুৱেৰীখিনি মিট হ'ব তেতিয়াই আমি ৰিজাল্টটো ঘোষণাৰ কথা প্ৰকাশ কৰিম আচলতে আমি ৰিজাল্ট সম্পৰ্কত যেতিয়ালৈকে সম্পূৰ্ণ ৰিজাল্ট প্ৰচেছিং হৈ নুঠে সঠিককৈ ক'বলৈ টান শিক্ষামন্ত্ৰী মহোদয়ে সেইটো ক'বলৈ অসুবিধা হ'ব মোৰ ক্ষেত্ৰতো অসুবিধা হ'ব আমি এটা ধাৰণা কৰি কওঁ আৰু আমি এটা নিৰ্দিষ্ট সময় বান্ধি লওঁ সেই সময়ৰ ভিতৰত আমি ৰিজাল্টৰ ফলাফল ঘোষণা কৰিবৰ বাবে যোৱা বছৰ আমি ছয় জুনৰ দিনা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ৰিজাল্ট দিছিলোঁ আৰু এইবাৰ মই চেষ্টা কৰিছিলোঁ যাতে এমাহৰ আগতে মই ৰিজাল্টটো দিব পাৰোঁ আৰু সেইমতে ভাবিছোঁ দহ মে'ৰ ভিতৰত আমি ৰিজাল্ট ঘোষণা কৰিব পাৰিম